Voy a mono con que Pauti business am with Pauti voy a comer caxo hey bat khalu eta ruti huba kham nege pa set koi bula apna sala ni seba khai do to posa dibo lagibo ne notun ta ambo koi se ki bata dar ta koi bao ruti bhaswa oi ekone kon huka ruti he e Pauti bule koi se na koi oi bhat kahie kahie moi khom au ya ruti ani keke sar khobi ha বুঝছেন চাপটা তো আরম্ভ কইছো হে যদি ভাল পাইছে ডাঙর কই দিছো তো আপনাকে কইছো আহিবি মুখ হলে তাই হানি সাহেব বনু আছে খাই সকছো রে নরমাল ভালিস টেস্টটা আছে এক্সট্রা গরম পানি মাইছো কি হইছে তা এক সেকেন্ড আরটা খাই দিও রে ভাল পাইছো আপনি যে মোক বুঝাইছে আপনি পাহৰিছে পাৱে পুই পাৱে পৰি হৰি কৰো কাতৰি এষা আকৌ কি গালে চা কোন সাৰ এষা যে গাই আছে মূৰ্খ এয়া বৰগীত গাইছো মই বুজাত অকণ দিগদাৰ হৈছে চা টান টান এইবোৰ সদায় হৃদয়ংগম কৰা বস্তু বা বহুত ধুনীয়া লাগিছে অৰ্থটো বুজাই দেখিছ পাওঁ মানে হৈছে ভৰি এই দুখন জানো হয়নে নহয় তোৰ দুখন আমাৰ আকৌ এই দুখন এই দুখনে চা অ তেতিয়াহ'লে আকৌ কিয় সুধো এটা পিছলৈ আগবাঢ়ক কি পিছলৈ আগবাঢ়ক মানে পিছৰখিনি কওক অ পাৱে পৰি হৰি হৰি মানে হৈছে কৃষ্ণ কৃষ্ণ বুজি পালো চা কৃষ্ণ মানে পৰি পেলাই ভৰি দুখনে দুখ পালে চা হৃদয়ংগম হৈ গ'ল যা বাট ল ভালকৈ বুজাই দিয়ক হ'ব বুজি ল চা তোৰ নাৰিকলটো লৰিছেনে চাওঁ গেৱৰাদি ৰুটি মাৰি খায়